500খন ক্ষুদ্ৰচিত্ৰ অঙ্কনেৰে এছিষ্ট ৱৰ্ল্ড ৰেকৰ্ডত নাম সন্নিবিষ্ট কৰিলে শিৱসাগৰৰ যুৱকে। যুৱকজনৰ নাম উৎপল শৰ্মা। বিশ্বৰ বৰেণ্য ব্যক্তি, জীবজন্তু, প্ৰাকৃতিক সম্পদৰ ক্ষুদ্ৰচিত্ৰসমূহ এনেদৰে অঙ্কন কৰেছিল উৎপল শৰ্মাই। উল্লেখ্য যে পণ্ডিচেৰীৰ এছিষ্ট ৱৰ্ল্ড ৰেকৰ্ড ৰিচাৰ্চ ফাউণ্ডেশ্যনে বিশ্বৰ বিভিন্ন ব্যক্তিক নিজৰ প্ৰতিভাৰ জৰিয়তে নতুন আৱিষ্কাৰ কৰিবলৈ আহ্বান জনাইছিল। সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই উৎপল শৰ্মাই 500খন ক্ষুদ্ৰচিত্ৰ অংকন কৰি অসম তথা শিৱসাগৰলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। উল্লেখ্য যে ইয়াৰ পূৰ্বে 2012 বৰ্ষত গ্ৰেমাইট পেপাৰত চাৰ্জিকেল ব্লেডেৰে 3.7 চেণ্টিমিটাৰ বিশ্বৰ সপ্তম আশ্চৰ্য অংকন কৰি ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈও সক্ষম হৈছিল উৎপল শৰ্মাই। শিৱসাগৰৰ ফুকন নগৰৰ নিবাসী উৎপল শৰ্মাৰ এনেধৰণৰ কাৰ্যৰ বাবে এতিয়া সকলোৱে শলাগ লৈছে। পণ্ডিচেৰীৰ অভিলেখ পুস্তিকা নিৰ্মাণ সংস্থা এছিষ্ট ৱৰ্ল্ড ৰেকৰ্ডছ ফাউণ্ডেশ্যন ৰিচাৰ্চ ফাউণ্ডেশ্যনে লকডাউনৰ সময়ছোৱাত বিশ্বৰ বিভিন্ন জন্মলৈ এটা আহ্বান কৰিছিলে যে এই লকডাউনৰ সময়ছোৱাত তেওঁলোকে নিজৰ ক্ৰিয়েটিভিটিৰ দ্বাৰা কিবা যদি এনে নতুনত্বৰ নতুন কাম কৰিব পাৰে তেওঁলোকে ইয়াক তেওঁলোকৰ ৰেকৰ্ড বুকত অন্তৰ্ভুক্তি কৰিব বুলি, আৰু ইয়াৰ সুবিধা গ্ৰহণ কৰি মই মাৰ্চ মাহৰ 27 তাৰিখৰ পৰা এপ্ৰিলৰ 7 তাৰিখলৈকে মই 500খন মাইক্ৰ' পেইণ্টিংছ অংকন কৰিছিলোঁ আৰ্ট পেপাৰত ৱাটাৰ কালাৰৰ মাধ্যমেৰে, আৰু এই চিত্ৰসমূহৰ জোখ আছিলে 5 মিলিমিটাৰৰ পৰা সৰ্বোচ্চ 12 মিলিমিটাৰলৈকে, আৰু ইয়াত মই বিষয় হিচাপে বাছি লৈছিলোঁ বিশ্বৰ বিভিন্ন বৰেণ্য ব্যক্তি, জীবজন্তু, মনুমেণ্টছ আৰু আমাৰ প্ৰাকৃতিক সম্পদৰাজি। আৰু এই চিত্ৰসমূহ মই অংকন কৰাৰ পাছত তেওঁলোকলৈ এই তথ্য পাতি সম্বলিত যিখিনি ডাটা তেওঁলোকে বিচাৰিছিলে তাক পঠিওৱাৰ পিছত তেওঁলোকে বিবেচনা কৰি মোক তেওঁলোকৰ ৰেকৰ্ড বুকত অন্তৰ্ভুক্তি কৰিলে। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।